আজি আমি অসম বিধানসভাৰ পৰা বডলেণ্ড ছেক্ৰেটাৰিয়েটত আহিছিলোঁ। বডলেণ্ড বিধানসভা ইয়াতে আমি সভা কক্ষত বডলেণ্ড চৰকাৰ আৰু বিধানসভা আৰু লগতে জিলা প্ৰশাসন আমি একেলগে ইয়াত বিভিন্ন বিভাগক লৈ ফালে আৰু বিভিন্ন শিক্ষা অনুষ্ঠান ইউনিভাৰ্চিটি CIT সেইটো লগত ৰাখি ফালে আগন্তুক যিটো আমাৰ ডিচেম্বৰত হ'বলগীয়া উইণ্টাৰ ছেশ্যন আমাৰ অসম বিধানসভাৰ সেইটো আমি কেনেকৈ ভালদৰে ইয়াত সমাপন কৰিব পাৰোঁ তাৰ কাৰণে আলোচনা কৰিবলৈ আৰু হিচাপে আমাৰ আলোচনা হৈ গ'ল যে প্ৰথম হ'ল আমাৰ 1500 মানে মানুহক ৰখাৰ কাৰণে ইয়াত ব্যৱস্থা লাগে। গতিকে সেইখিনি মানুহক আমি বিভিন্ন গেষ্ট হাউচ চৰকাৰী গেষ্ট হাউচৰ পৰা আৰম্ভ কৰি বিভিন্ন মানে শিক্ষা অনুষ্ঠান আৰু বিভিন্ন ডিপাৰ্টমেণ্টৰ যিবোৰ মানে জাগা আছে ঘৰ আছে একমডেশ্যন তাত আমি কেনেকৈ এডজাষ্ট কৰিব পাৰোঁ তাৰ কাৰণে সবকে নিজে নিজে মানে চাই ফালে এটা পিকচাৰটো দিবৰ কাৰণে যে কিমান মানুহ আমি ৰাখিব পাৰোঁ আৰু কিমান আমি হয়তো টেম্পৰাৰী হ'লেও কৰিব লাগিব পাৰে সেইবোৰ আজি আলোচনা হৈ পালে দায়িত্ব দিয়া হৈ গ'ল। আৰু সেইমতে বডলেণ্ডৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী আৰু আমাৰ DC ডাঙৰীয়া আৰু বিধানসভাৰ আমাৰ স্পীকাৰ আৰু লগতে বিশেষ কৰি ইয়াৰ ছেক্ৰেটাৰী তেখেতসকলে এতিয়া এই গোটেই কামটো কৰিব। গতিকে আমাৰ আজিৰ উদ্দেশ্যটো হ'ল যে ইয়াত মানে এক সপ্তাহ মানে অসম বিধানসভাৰ কাম কাজ চলিব আৰু ইয়াতে ছেক্ৰেটাৰিয়েটখন এক সপ্তাহৰ বাবে ইয়াত টেম্পৰাৰিলি মানে কি কয় ইয়াত বহিব লাগিব কাৰণ গোটেই মুখ্যমন্ত্ৰীৰ পৰা চিফ ছেক্ৰেটাৰীৰ পৰা আৰম্ভ কৰি মন্ত্ৰী বিষয়াসকল ইয়াতে থাকিব বিধানসভাৰ কাৰণে। গতিকে সেইবোৰৰ কাৰণে গোটেই আমাক আন্তঃগাঁথনি লাগে আৰু সেই হিচাপে কেনেকুৱা সুবিধাজনকভাৱে ছেক্ৰেটাৰিয়েট হিচাপে ইয়াত টেম্পৰাৰী চলাব পাৰে তাৰ ব্যৱস্থাটো আমি কৰাৰ কাৰণে আজি কথা পাতিছোঁ আৰু আমাৰ BTC অথৰিটিক আজি দায়িত্ব মানে অৰ্পণ কৰা হৈ গ'ল সেইটোৰ কাৰণে। প্ৰথমলৈকে কিমান পাৰ্চেণ্ট আগবাঢ়িছে ছাৰ এছেম্বলিত যিহেতু ইয়াত 40 নাই হয় অলৰেডি আমাৰ ইয়াত 46ৰ ছিটিং এৰেঞ্জমেণ্ট আছিলে এতিয়া আমি 126 আমাৰ যিমান বিধায়ক আছে সেইটোলৈ ফালে 126জনৰ কাৰণে গোটেই ডিজাইন হৈ গ'ল আৰু সেই এক সপ্তাহৰ ভিতৰত ইয়াৰ কামটো আৰম্ভ হ'ব। গতিকে অকল ইয়াত একো বেলেগ আমাৰ অভাৱ নাই, অভাৱ এটাই আছিলে যে বিধানসভাৰ কক্ষত কেনেকৈ 126জন MLA বহিব পৰা কৰিম। গতিকে সেই কামটো আমি আশা কৰিছোঁ যে আপোনাৰ মানে একমাহৰ ভিতৰত মানে সম্পূৰ্ণ হৈ যাব। বাকী এতিয়া একমডেশ্যনৰ কাৰণে যিমান আমাৰ ডিপাৰ্টমেণ্টৰ গেষ্ট হাউচবিলাক আছে বিভিন্ন ডিপাৰ্টমেণ্টৰ চাৰ্কিট হাউচ আছে IB আছে মানে সেইবিলাক আজি চোৱা হৈছে আমাৰ বহুতো ৰুম আছে সেইবিলাকত। গতিকে তাত আমি মন্ত্ৰী আৰু MLAখিনিক একমডেট কৰিব পাৰোঁ আৰু তাৰপিছত আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী কমিশ্যনাৰ ছেক্ৰেটাৰী তেনেকুৱা অফিচাৰবিলাককো আমি একমডেট কৰিব পাৰোঁ। আমাৰ নতুনকৈ যিটো মেডিকেল কলেজ হৈছে তাত আমাৰ ষ্টুডেণ্টছ হোষ্টেলো আছে আৰু ইয়াৰ পিছত প্ৰিন্সিপালৰ কোৱাৰ্টাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ডক্টৰৰ কোৱাৰ্টাৰ আছে। গতিকে সেইবিলাকো আমি অফিচাৰ বা মন্ত্ৰীৰ কাৰণে একমডেশ্যনটো কৰিব পাৰোঁ। তেনেকুৱা ধৰণৰ বহুতে জনাইছে আজি অনুষ্ঠানবিলাকে যে কাৰোবাৰ তাত অকল ফাৰ্নিচাৰ নাই, কাৰোবাৰ তাত অকণমান মানে কাম বাকী আছে, ৱাশ্বৰুম কিবাকিবি ঠিক কৰিব লাগে, তো সেইবোৰ BTC চৰকাৰে এতিয়া উদ্যোগ ল'ব গতিটো ঠিক কৰিবৰ কাৰণে। গতিকে 1500 মানুহ ইয়াত আৰামত ৰাখিব পৰা ব্যৱস্থা কোকৰাঝাৰৰ ভিতৰতে হৈ যাব আজি যিখিনি ৰিপৰ্ট হৈছে। গতিকে 10-15 দিনত ইয়াৰ ক্লিয়াৰ পিকচাৰটো আমাক দিব আৰু সেইমতে আমাৰ পৰা যিখিনি সহায় লাগে সেইটো আমি বডলেণ্ড চৰকাৰক আৰু জিলা প্ৰশাসনক আমি কৰি দি দিম। প্ৰথমলৈকে ৰাজ্য